Hello guys, welcome back to my channel. মই নামে কেবল সকলোকে মোৰ চেনেলৰ অন্যটা ব্লগলৈ স্বাগতম জনাইছো। আৰু এতিয়া সন্ধিয়া 7 বাজিছে, আমাৰ ঘৰৰ সকলোখিনি যাব লৈছো। আজি মানে আমাৰ নতুন দৰা কইনা অৰ্থাৎ আমাৰ বৰ মানে আটা আটাইনি আজি খুবা খুবি আছে। আমাক তালৈ মাতিছে, আমি তালৈ যাম আৰু খুবা খুবি সকলো নিয়ম কি হয় কি নহয় সকলোখিনি দেখাম। ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। আৰু ইয়া মোৰ ওলাই কৈ হৈ গ'ল আৰু এতিয়া আমি যাবলৈ ওলালোঁ। আৰু আজি বিয়ালৈ যে ভণ্টি নাই আৰু বৌ মই আৰু মা যাম আৰু দাদা এওঁ যাব। আৰু এই আমি আহি পাই গ'লোহি খুবাই খাবলৈ, খুবাই খাব আহি পাই গ'লোহি। ধুনীয়া গোন্ধাইছোঁ, মাংস মাংস গোন্ধাইছোঁ, মাংস মাংস বেক চাইডে মানুহ পাই গ'লোহি ৰ। আৰু এয়া চব বিয়াঘৰ পালোহি আমি। সেইদিনাখন মই বিয়াৰ এটা ব্লগ দিছিলোঁ, সেই তাৰে বিয়া হয়। তাৰে বিয়াখনৰ আজি হৈছে খুবাৰী, তিনিদিনৰ এখন খুবাৰী পতা হয়। এয়া চাওক, আমি ভিতৰলৈ সোমাই যাওঁ। আৰু এয়া চাওক, সমাজ বহি আছে, মানে ভকত বহি আছে, ভকতৰ লগতে দৰা কইনাও বহি আছে। যিহেতু খুবাৰী হয় আজি, দৰা কইনাৰ প্ৰথম দিন, আৰু এই দিনটো এনেকুৱা নিয়ম নীতি, বহুত নিয়ম নীতি কৰে খুবাৰীত। আৰু এয়া ভকতৰ লগত মানে পুথি শুনিব লাগে, আপোনালোকে চাই থাকিব, দেখাই থাকিব আপোনালোকক। আৰু এয়া এতিয়া আমাক চাহ দিলে, আমি চাহ খাই লওঁ, খাই কৈ আকৌ লগ পাম। মই এটা চাহ কাম নপৰিছিল, আকৌ দিছে উল্টা পুল্টা হৈ গৈছে, মানুহ বহুত ভিৰ হৈছে যে। আৰু এতিয়া দৰা কইনাৰ মানে পুথি আমাৰ সামৰিলে, সমাজ সামৰিলে, এতিয়া খোৱা বোৱা হ'ব। আৰু আপোনালোকক দেখাইছোঁ চাওক, খুব ভাল লাগে নিয়মখিনি। আপোনালোকৰ ফালে তেনেকুৱা নিয়ম হয়নে বাৰু? আমাৰ এইফালে এনেকুৱা নিয়ম আছে, কিন্তু বৰপেটাৰ ফালে এনেকুৱা নিয়ম নাই, মই যিমানখিনি জানো ইয়াত নাই। আৰু এতিয়া প্ৰসাদ দিছে, প্ৰসাদটো খাই লওঁ। লাড়ু এটা এটা দিছে, ইয়াত পিঠাগুড়ি লাডু চাওক, খুব ধুনীয়া। ইয়াত প্ৰথমবাৰ দেখিছোঁ এনেকৈ পিঠাগুড়ি লাডু। বানানা আৰু ইয়াৰ নতুন কইনাৰ কিছু নিয়ম চাওকচোন, কি মানে দিছে কইনাজনীয়ে, কি কৰি আছে হৈ গ'ল তাৰ। অ' এই ৰান্ধনি ভাৰটো দি দিছে, ৰান্ধনি বুজাবলৈ দেউৰী চেউৰী মাতি যে চুবলৈ দিয়ে, একেবাৰে দি দিছে মানে। অঁ এতিয়া কইনাজনী আজিৰ পৰা ভাত বনাব পাৰিব মানে ন, একেবাৰে সেই নিয়মটো কৰি দিছে। অঁ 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 এতিয়া নামঘৰ চামঘৰ চাবলৈ পাৰিব। অঁ অঁ নিয়ম এনেকৈয়ে দিছে ন, খুব ধুনীয়া নিয়ম, সঁচাকৈ ভাল লাগিছে। ভাত খাবলৈ ৰখি আছা, পাবা নাই আজি খাবলৈ, খালী পাত লৈ বহি আছো, খালী পাত লৈ লৈ বহি আছো দেই। আগত কেতিয়া আহিব নাজানো আৰু, মাংস ভাত, মাংস ভাত খাবলৈকে ইমান দূৰৰ পৰা আহিছোঁ খোজকাঢ়ি খোজকাঢ়ি। তুমিতো ইমান খাইছা, দিনত খাইছা এতিয়া। আৰু এতিয়া আমাক ভাত দিলে, আৰু আমি এতিয়া ভাতটো খাই লওঁ। ভাতৰ লগত আছে মাছ মাংস পনীৰ, বিভিন্ন কিবা কিবি দিছে আৰু। ভাতটো খাই কৈ আপোনালোকক কইনাক চিনাকি কৰি দি আছোঁ দেই, ভিডিঅ'টো চাই থাকিব। আৰু এয়া চাওক, আমি ভিতৰলৈ সোমাইছোঁ, এইটো হৈছে কইনাৰ লগত অনা চোফাৰটো। আৰু বলক ভিতৰত যাম, ভিতৰত কইনাৰ ৰুমলৈ যাওঁ। কইনা হয় আমাৰ আটাই নিব, আটাই মানে সখী হ'ব ন, একেলগে শৰণ লৈছা হয়নে? কইনা ৰুম আৰু ন, কইনা ৰুম, এইটো কইনা গডৰেজ, এডাল আলনা, এখন ড্ৰেছিং, আৰু ইয়াত কইনা ঘৰৰ মানুহ আহিছে। আৰু ইফালে আছে ডাইনিং, এখন হৈছে ডাইনিং, আৰু এতিয়া কইনা ঘৰৰ মানুহে আমি কইনা ৰুম চাবলৈ আহিছোঁ ন, বিছনা সজাই আছে চাওক, আজি যিহেতু খুবাই হয় বিছনা পুৰা সজাই আছে, মই দেখাই দিছোঁ বিছনা সজা, চাওক বিছনা সজাই আছে, ফুলৰ সজ্জা, অ' একে ফুলৰ সজ্জা বুলি কয় ন, ফুলৰ সজ্জা, ফুলৰ সজ্জা কৰা। আৰু কইনা ঘৰ গুইমাৰি হয়, মোৰ মামাৰ ঘৰ সেইফালে হয়, চিনাকি ওলাওক তেওঁলোকৰ লগত কথা পাতোঁতে চিনাকিয়ে হ'ল, আমাৰো চিনাকি মানুহ আছে গুইমাৰি, ৰৌ জানিব লাগে পুৰা ৰেড কালাৰ, ভাল লাগিলে তেওঁলোকৰ লগত লগ লগ পাত মানে লগ হৈ কথা পাতি বহুত ভাল লাগে। নাৰ্জি ফুলটো দিয়া ভাল তাতকৈ ন। আৰু এয়া কইনা ঘৰৰ মানুহে এয়া বিছনাখন সজাইছে ফুলেৰে, খুব ধুনীয়াকৈ নিয়ম আছে আমাৰ ফালে নগাঁও ফালে, এনেকৈ আহে খুবাৰী দিনাখন কইনা ঘৰৰ মানুহ আহিব আৰু এনেকৈ ফুলৰ সজ্জাখন সজাব, আৰু খুব ভাল লাগে। আৰু এতিয়া আপোনালোকক কেনেকুৱা লাগিছে বাৰু বলক, এতিয়া আমি ঘৰলৈ যাওঁ, বহুত ৰাতি হৈ গ'ল, আমাৰ এতিয়া খুবাই খালোঁ, খাই কৈ হৈ গ'ল, আৰু এতিয়া আমি ঘৰলৈ যাওঁ। আমি এটা খালোঁ, আমি এতিয়া খালোঁ, আমাৰ খাবলৈ মাতিছে যিহেতু আমি খালোঁ, খাই কৰি এতিয়া ঘৰলৈ যাওঁ, বাকী পিছৰখিনি পিছৰ আৰু ন, বিছনা বিছনা ৰেডি কৰি থৈ আহিছোঁ, ফুলৰ সজ্জা বনাই কৰি থৈ আহিছোঁ, এতিয়া আমি ঘৰলৈ যাওঁ। খাবলৈ নাপালোঁ মানে, খাবলৈ পাইছোঁ মাছ দুবাৰ, মাছ মই প্ৰথমবাৰ মানে আহাৰ দিয়েটো খাব পৰিলে, পিছত আকৌ ভালে দেখিছে ন, মই মাংস খাবই নহ'লে মাংস
ঘর পাই গলোহি আর মিস্টার একদম বিছনা চিছনা পাড়ি রেডি হয়ে গেল বিছনা পাড়িলে আর আমি স্কুটিতে আমি সোনকালে আহিল তারপর বৌহতক আক আনবল গল দাদা সিহতো আহি পালেহি আর ইফালে আমার ভন্টিহতো আহি আছে আর ভনী যায়তো গাড়ি লি তিনিচুকিয়ারপরা পালেহি গাড়িলে আর যখন বিয়া আসে সিহতর মোমায়কর পুতেকর বিয়া আসে সিও সেই সিহতর ঘরলে আহিলে গাড়ি আর ভন্টি এফালে গেছে যেহেতু দুটাক একলে ঘরলে আহিব ইয়ালে আহিব আর এটা শুঁ আর কেনেকুৱা লাগিলে ব্লগটো চাই কমেন্টত জনাবলৈ নাপাহৰিব ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব লগতে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব পুনৰ অন্য এটা ভিডিঅ'ত আকৌ লগ পাম ধন্যবাদ গুড নাইট।